ढेकियाजुली प्रेस क्लब में मनाई गई सुधाखंड डॉक्टर भूपेन हजारिका की जयंती। प्राग न्यूज के तत्वाधान में ढेकियाजुली प्रेस क्लब के सभा कक्ष में सुधाखंड डॉक्टर भूपेन हजारिका का 100 वार्षिक जयंती मनाई गई। उक्त अवसर पर प्रेस क्लब के अध्यक्ष भगवान वैश्य ने सुधाखंड के प्रतिछवि के सामने दीप प्रज्वलित कर श्रद्धांजलि अर्पित करते हुए केक काटे। ढेकियाजुली से इंद्रजीत शर्मा की रिपोर्ट। आज समग्र डॉक्टर भूपेन हजारिकार जन्म शतबर्षर शुभारम्भणी अनुष्ठान अनुष्ठित होइसे। प्राग न्यूजर उद्योगत और प्राग न्यूजर अतीर्थ सहाय न्यासर सहयोगत आज समग्र 100टा स्थानत डॉक्टर भूपेन हजारिकार 100तम जन्म जयंती उपलक्षे केक काटी जन्मदिन उद्यापन जी उद्योग हाथत लोৱাৰ কথা আমি জানিব পাৰিলোঁ। আৰু ঢেকিয়াজুলিৰো প্ৰাগ নিউজৰ সংবাদদাতা দিগন্ত শৰ্মাৰ উদ্যোগত ঢেকিয়াজুলি প্ৰেছ ক্লাব ভৱনত ডক্টৰ ভূপেন হাজৰিকাৰ জন্মদিনৰ যি আয়োজন কৰা হ'ল তাৰ বাবে প্ৰাগ নিউজ কৰ্তৃপক্ষ তথা সাংবাদিকসকলক ধন্যবাদ জনাইছোঁ যে বিশ্বশিল্পীগৰাকীক ডক্টৰ ভূপেন হাজৰিকাক আজি 100 সংখ্যক জন্মদিনত শ্ৰদ্ধাৰে স্মৰণ কৰিবৰ কাৰণে তেখেতসকলে যে আয়োজন কৰিছে, এই জন্মদিনৰ এই আয়োজনৰ জৰিয়তে তেখেতক যি শ্ৰদ্ধাঞ্জলি যি ধৰণে জনোৱাৰ ব্যৱস্থা কৰিছে আৰু তাত আমাৰ সকলো সংবাদসেৱীকে ঢেকিয়াজুলি প্ৰেছ ক্লাবৰ সাংবাদিকসকলক জড়িত কৰিছে আৰু তাৰ বাবে আমি এক সুযোগ পাইছোঁ ডক্টৰ ভূপেন হাজৰিকাক আজি শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে ঢেকিয়াজুলি প্ৰেছ ক্লাবৰ ভৱনত। গতিকে তাৰ বাবে প্ৰাগ নিউজ কৰ্তৃপক্ষক আৰু সাংবাদিক দিগন্ত ধন্যবাদ জনাইছোঁ।